अनबॉक्सिंग करने पड़ेगा तो जरूर। ये देखो, ओह माय गॉड, কি বস্তু আহিছে তার পাছত কই আছে কি বস্তু আহিছে আনবক্সিং কানে পড়া তো জরুর ই দেখো ও মাই গড হু আরে আমার হাজিকা আছে হাজিকা আমি পাই কইবা নি আনবক্সিং কি কইব লাগিও হাতি গোদালি মরাও যেটো আমি কর্মময় কর্মস্থানত আছো কর্মস্থানত হাতি গোদাল গোদালি লৈছে দেখেনে কালি ভিডিও ভিডিও আপনা কর্মস্থলী থাকুতে আমি আনবক্সিং কৰিছিল আৰু এটো আজি হান্দির বারণে ও মাই গড চক এইটো হল কি মাল আপোনাক চাওক দেখালো তো গাইস এটো হল হেয়ার ড্রায়ার একদম চুলি হুপুয়া অসমের আমি গয়া ভাষা কবলে গলে এটো চুলি হুপুয়া আমি যেতিয়া চুলিখিনি তিয়াই মানে পিটি যাব না কাটুন দেখি তেতিয়া আমি মানে একদম এটো কাইন্ড লগাই কে হুকুম এটো হুকুম তেতিয়া আৰু এটো আপোনাৰ নভা নভা নিউ নভা কোম্পানীৰ হয় এটো আপোনাৰ বেছি বেগি দেখাই দিয়া মই যদি পঢ়ি নাথাকো মোক পঢ়াত বহুত বেছি চোৱা সেইকাৰণে মই বেছি পঢ়ি নাথাকো আৰু এইটো আপোনালোকে নিজে দেখিলে একদম ধুনীয়াকৈ দেখুৱাই দিয়ে কিন্তু কিমান ভল্টৰ কি এইখিনি আপোনালোকে দেখাই দিয়ক প্ৰচেচৰ কি প্ৰচেচৰ চাইজ কিমান সকলোখিনি ইয়াত লিখা আছে আপোনালোকে নিজে পঢ়ি ল'ব আৰু মই পঢ়ি নাথাকো গতিকে একদম বেছি দিন নাই আপোনালোকে দেখিব নেক্সট ভিডিঅ' আপোনালোকে দেখিবলৈ পাব এই বস্তুটো লৈ একদম যেতিয়া আমি চুলি পোৱাম এইফালে হাজিকা আছে হাজিকাও চুলি পোৱাই দিম আৰু এইটো আৰু নেক্সটটো আপোনালোকে দেখাওঁ এইটো দেখাই হৈ গ'ল এইটো হ'ল আপোনাৰ যিটো বাকচত আছে এইটো থাকক এইটো বাকচটোত আছে আপোনাৰ আমাৰ আমাৰ ভাত ক'বলৈ গ'লে এইটো দামি দিব লাগে খোলা এইটো মাল এইটো কি বস্তু গম পাইছেনে এইটো এইটো হ'ল যেতিয়া চুলিটো হিট দিব পৰা ন কাৰেণ্টত লগাই হিট দিব পৰা হ'ব এইটো গতিকে দেখিছে একদম ধুনীয়া এটা প্ৰডাক্ট ভাল প্ৰডাক্ট ৱাও মজা এতিয়া অকল আপোনালোকে দেখিব এয়া চুলি উঠি উঠি থাকিব একদম ঠিক খাই খাই তো গাইছ আজি বেছি মই কৈ থাকোঁ আপোনালোকে দেখিলে এটা সুন্দৰ এইটো হেয়াৰ ড্ৰায়াৰ এইটো হ'লে এইখিনি বাকচ চাকচ কৰি দেখিলে তো গাইছ যদি ভিডিও চাই ভাল পালে আনবক্সিং ভিডিঅ'টো যদি ভিডিও চাই ভাল পালে ভিডিঅ' লাইক কমেণ্ট শ্বেয়াৰ এণ্ড চেনেলটো যদি আপুনি নতুন পাইছে তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু পাছত থকা বেল আইকনটো প্ৰেছ কৰি দিব আজিৰ ভিডিঅ'টো মই ইমানতে সামৰণি মাৰিছোঁ আকৌ নতুন ভিডিঅ' দিয়াৰ প্ৰতিশ্ৰুতি আপোনালোকৰ মাজলৈ আজি লৈ আহিছোঁ জয় অসম ধন্যবাদ আজি আপুনি খাই দিয়া